গতিকে হেলমেটটো নিপিন্ধাটো আচলতে মই কি ক'ম আৰু মূৰ্খামি বুলিয়ে ক'ম। হেলমেটটো পিন্ধিবই লাগে, কাৰণ কি ল'ৰা ছোৱালীবিলাক দেখিছোঁ খুব এটা বয়সত থাকে, উৎপতীয়া হয়, কিন্তু কেতিয়াবা কিবা যদি এক্সিডেণ্টো হয় নহয় মাথাটোত যদি অকণমানো লাগি যায় জীৱনে শেষ হৈ যায়, মাক দেউতাকৰ সপোন গোটেই শেষ হৈ যায়। গতিকে মই সেইকাৰণে কওঁ যে হেলমেটটো পিন্ধি থাকিলে এটলিষ্ট হাত ভৰি ভাঙিলেও আপুনি বাচিব পাৰিব, মূৰটো অকণমান সৰুকৈ লাগিলে ব্ৰেইন হেমৰেজ এটা হৈ গ'লে একো কৰিব নোৱাৰে। গতিকে হেলমেটটো নিপিন্ধাটো আচলতে মই কি ক'ম আৰু মূৰ্খামি বুলিয়ে ক'ম, গতিকে সেইটো পিন্ধাটো খুব দৰকাৰ। ইনফেক্ট যদি ভাল বাইকিং কৰে, ভালকৈ মানে চলাব খোজে, অফ ৰোডিং কৰিব খোজে, ফুল ছেফটি গিয়াৰ পিন্ধিব লাগে, মানে ওপৰৰ পৰা তললৈকে সেই গোটেইখিনি পিন্ধি ল'লে তাৰপিছত এনজয় কৰিব লাগে ৰাইডটো, এনেই গুচি যাব নাপায়। সেইকাৰণে মই চাগে নিজে বাইকাৰ অকণমান আছে অন্তৰত, সেই দিল্লী দিনৰ পৰাই মোৰ তেতিয়া এখন RX য়ামাহা এখন RX 100 আছিলে, বহুত গ'লোঁ হিমালয় চিমালয় বাইক চাইক চলালোঁ। গতিকে সেইটো কাৰণে মই নিজে অনুৰোধ কৰি থাকোঁ ল'ৰাখিনিক যে কৰক বাইকিং কৰক, কিন্তু ছেফটি মেজাৰ্ছ থাকিব লাগে।